नमस्कार एक्सप्लोरिंग संगीतार एक नतुन ब्लग लई पुनर्भुति आहिसु आपनार सकलोके स्वागतम आर देखिसेने डायरेक्ट गुप गुपके एकदम हुमाय गइसु मिठाइर दुकानत सकु देखिसेने एफालर पर पुनाय गइसु मान बेसी भेराइटीज बापरे देखिए माने भाबिसु जे की खाओ की ना खाओ प्रायभाग तात जी जी मिठाई आसिले दुकानखनत मय खाइसु आरो इया देखिसेने किबा सिलागिसेने कि लागिसेने जागातु कोट भिडियोटो साइ थाकक आगलै कम एक्चुअली ए इमान धुनिया डांगर मिठाई दुकान खन आसे कोट इया देखिसेने ऊपर से पनीर जलेबी रसगुल्ला इया साबो धरिसु जे मय की मिठाई टेस्ट करा नाय भाबी आसु जे की मिठाई आजे खाम आरो आपनका होते की की शेयर करिम कोन सा वाला मिठाई है हां तलर फ्लोर जेतु एकेबारे भर्ती होय आसिले हे कारणे मय सिधा उठि गलो फर्स्ट फ्लोर किन्तु तातु गय देखिलु प्राय भर्तिये आसिले मात्र काहर फले दुखन मान हे सकी खाली आसिले मय मु जागा किन्तु दखल कर ललु आरो गय दादा जनक दि दिलु दोकानर एटा कपि শিলংত কেনেকুৱা ধৰণৰ কুইজিন পায় যিখিনি খুব ধুনীয়াকৈ বাজেটত আহিব পাৰে আৰু ভাল ভাল টেষ্টি খাদ্য আপোনালোকে উপভোগ কৰিব পাৰে আৰু এনেকুৱা লোকেশ্যন য'ত হৈছে পুলিচ বজাৰ সকলোৰে কাৰণে জনপ্ৰিয় অথবা সকলোৱে জানে পুলিচ বজাৰৰ বিষয়ে পুলিচ বজাৰৰ ওচৰত কি কি খাব লগা ঠাই আছে তাৰে বাজাৰৰ কিছুমান মই ভিডিঅ' চিলেক্টেড কিছুমান ঠাইৰ ভিডিঅ' লৈ আহিছোঁ আজি মই আহিছোঁ এটা বিশেষ ঠাই সেয়া হৈছে দিল্লী মিষ্টান ভাণ্ডাৰ সেয়া হৈছে পুলিচ বজাৰ আৰু এই যিখন চুইট শ্বপ ইয়াৰ বহুতেই পুৰণি বুলি ক'ব লাগিব আৰু ইয়াত ইমান ধুনীয়াকৈ সকলো আপোনাৰ প্ৰাইজৰ ভিতৰত আপোনাৰ বাজেটৰ ভিতৰত ইমান ধুনীয়াকৈ ভিডিঅ'বোৰ পায় আৰু ফাৰ্ষ্টতে হৈ যায় সেয়া মোৰ অলৰেডি আহি গৈছে মিঠাই মই যে অৰ্ডাৰ কৰিছিলোঁ আৰু ইয়াতে প্ৰথমতে এটা ৰুল আছে সেয়া হৈছে আপোনালোকে কুপন ল'ব লাগিব কুপনৰ মই আকস্মিক দাদাক দি দিছিলোঁ তেওঁলোকে লৈ গ'ল আৰু মোৰ অৰ্ডাৰটো আহি গ'ল আৰু মই 3 কেবিধ আইটেম দিছিলোঁ গোটেইকেইবিধ গাখীৰৰ হয় আৰু গোটেইকেইবিধ ষ্টীম হয় এতিয়া মই টেষ্ট কৰিম মিঠাইখিনি কেনেকুৱা আৰু আপোনালোকে চাই যাওক এইটো হৈছে ইয়াৰে স্পেচিয়েল মিঠাই মই দামটো সুধিছিলোঁ তেওঁলোকে বাছ কৈছিলে স্পেচিয়েল চুইট বুলি ধুনীয়াকৈ এয়া কলপাত নহয় মই খুব ধৰিব পৰা নাই কিবা টকৌ পাত আমাৰ যেনেকুৱা থাকে তেনেকুৱা ধৰণৰ পাততকৈ এনেকৈ দিয়া আছে আৰু এইটো হৈছে ভাপা চন্দেচ আৰু এইটো হৈছে একে ষ্টীমতে ৰসগোল্লাৰ নিচিনা কিন্তু ৰোল হয় এই মিঠাইটো ৰোল হয় টেষ্ট কৰি চাওঁ গোটেইকেইটাৰ ওপৰতে ধুনীয়াকৈ ড্ৰাই ফ্ৰুটছ দি থোৱা আছে প্ৰথমতে তেওঁলোকৰ স্পেচিয়েল চুইটটোৱে খাইছোঁ বৰ ধুনীয়া ক্ৰিমি আৰু ভিতৰৰখিনি তলৰ যিটো লেয়াৰ সেইটো ৰসগোল্লাৰ নিচিনাই খুব ধুনীয়া আমি মানে গাখীৰৰ চানাটোকে ফাটাই লওঁ তেনেকুৱা খালি মিঠা খাবলৈ খুবেই টেষ্টি আৰু এইটো ৰোলটোৰ নিচিনা চাওচোন কি আছে ভিতৰটো খুব ধুনীয়া জুচি আৰু অপজিট লোকেশ্যনটো সিফালে ৰিলায়েন্স ডিজিটেল ওপৰত যে শ্ব'ৰুম আছে গোটেইখিনি ইয়াত দেখিছে তাৰে একদম অপজিটতে এতিয়া প্ৰাইচবোৰ মই কৈ দিছোঁ মিঠাই যেনেকুৱা টেষ্টি দামো কিন্তু তেনেকুৱাই লৈছে স্পেচিয়েল চুইট আছিলে এইটো এইটোৰ দাম লৈছে 42 ৰুপিজ আৰু তাৰপিছত এইটো হৈছে মালাই ৰোলটোত হৈছে 42 ৰুপিজ আৰু এইটো হৈছে ভাপা সন্দেশ সন্দেশটোত হৈছে আপোনাৰ 28 ৰুপিজ আৰু 0.5 এটা আছে তো মোৰ টোটেল বিল হৈছে 120 টকা মই মোৰ নতুন চিৰিজত ট্ৰাই কৰিছোঁ
যিমান সম্ভৱ হয় যে বাজেটৰ ভিতৰত আমি লাঞ্চ ডিনাৰ ব্ৰেকফাষ্ট হওক আৰু লগতে ডিজাৰ্ট অৰ্থাৎ মিঠাই তো আমি যি ভাল পাওঁ তেনেকুৱা ধৰণৰ সেইখিনি কিমান বাজেটৰ ভিতৰত চলি পেলাই আমি ধুনীয়াকৈ ভাল লোকেশ্যন এটাত শ্বিলঙৰ ভিতৰত আৰু এনেকুৱা জেগা য'ত মানে আমি সাধাৰণতে আমি যিখিনি খুব মানি চলোঁ যে আমি বিফ সাধাৰণতে নোহোৱা ঠাই যেন পাব পাৰোঁ তেনেকুৱাৰ মই ঠাইবিলাকৰ ভিডিঅ' আনিবলৈ আপোনালোকৰ সৈতে চেষ্টা কৰিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'বোৰ ভাল পাব আৰু যদি ভাল পায় ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ছ' মাছ।